হেল্ল' গুড মৰ্ণিং। গুড মৰ্ণিং, কালি লগ পালা? ক'ত আছা? কোনো আছে নেকি? চব নাই নাই নাই, এটা ডাঙৰ গিফ্ট মানে এটা কি ল'ম তাকে চিন্তা কৰি আছো তোমাৰ। কি ল'বা কোৱা? তাকে চিন্তা কৰি আছো এতিয়া। কি ল'বা কোৱা? কালি ৰাতি তোমাৰ 12টা ফোন মাৰিবলৈ আহিছিল দেই, কিন্তু লগৰ গ্ৰুপটো এৰাই নাই যে। অঁ, ডাঙৰ গিফ্ট ল'ব লাগিব এটা। কি দিব লাগিব কোৱা? কি ল'ম এতিয়া চিন্তা কৰি আছো। তুমি চিন্তা কৰি ভাবা, মানে ডাঙৰ বস্তু ল'ব লাগিব। কালি মানে চেম এবাৰ ডাঙৰ কথা এটা ক'লে। অঁ, একদম খালি লিকাউট হব নালাগে, যদি লিকাউট হৈ যায় নহয়। কালি দেখত জানাই চীনে এটা ইমান ধুনীয়া এটা সুযোগ দিছে, সেই সুযোগটো যদি আমি লিকাউট কৰি মানুহৰ মাজত বিয়পাই দিওঁ, তেতিয়াহ'লে কিন্তু কালি দেখত তোমাৰ লছ লছেই, আৰু আল্টিমেটলি চীনো বদনাম মানে। চীনে স্পেচিয়েলি ডাইৰেক্ট কৈছে মোক কালি, মানে মই লগ পালোঁ, বহুতেই কথা চথা পাতিলোঁ, পাছত লাষ্টত মানে মই ক'লো দাদা বোলো অলপ অকলে কথা কিবা এটা কম বুলি ভাবিলোঁ, খানে কাৰণে এনে বুলি ক'লে আধা ঘণ্টাৰ পিছত তই আকৌ আহিবি, এইখিনি পঠিয়াই ল'ম বুলি ক'লে। তাৰপিছত আধা ঘণ্টা পিছত মানে 40 মিনিট 1 ঘণ্টা পিছত আকৌ মাতি পঠিয়ালে, আহ বুলি ক'লে, মানে মেছেজ দিলে। তাৰপিছত গ'লো, তাৰপৰা মই অকলে আছিলে, তেখেত আছিলে আৰু হেৰি কি নাম কয় এইটো বলিন চিটি আছিলে, মই বলিনৰ আগতো ক'বলৈ বেয়া পাইছো। তাৰপৰা ক'লে বলিন বচোন বুলি ক'লে, মানে কিবা এটা ইয়াক সুধি লওঁ এনে বুলি ক'লে। মোক ক'লে ক বুলি ক'লে, মই বোলো দাদা বোলো দুটা কথা আছে, এইখন কথাটো বোলো কি নাম কয়, মই যে আপোনাক বোলো এদিন লাচিতৰ কথা কৈছিলো, সেই কথাটো বোলো টিকিটৰ কথা কৈছিলো, অকমান বোলো চাই দিলে ভাল আছিলে। তাৰপিছত ক'লে তপনৰ লগততো কি বেয়া আছে বুলি ক'লে। মই ক'লো মোৰ একো বেয়া নাই দাদা বোলো, কিন্তু কথাটো হ'ল কি বোলো, মানুহখিনি কিন্তু বৰ বিশেষ ভাল পোৱা নাই, কৈছে আহোম মানুহ লাগে লাগে বুলি কৈ থাকো, আকৌ আহোম মানুহ টিকি নালাগে বুলি কৈছো। মই বোলো লাচি বোলো আহোম বুলি হ'লেই নহ'ব, কেলে বোলো তেখেতে বোলো, মই নাই ক'লো মানে যে বোলো এক নম্বৰ কথা বোলো আগৰ লাইনতে চলি আছিলে, চলি আছে, গতিকে এনেকে নহ'ব আৰু, মানুহখিনি বুলি বৰ ভাল নহ'ব নাই। তাৰপিছত ক'লে যে হেৰি কি নাম কওক, তেতিয়াহ'লে মানে এটা কথা নহয়, কালি দেশত যাতে কমপ্লেইন হ'ব নালাগে, কৈছে বোলে টিকেটটো ওপৰ পৰা দিলে আৰু, কৈছে টিকেটটো এম পি টিকেট ওপৰ পৰা দিলে আৰু, কিন্তু ইয়াৰ পৰা মই মেছেজ যিটো পঠিয়াব লাগে, যিটো পঠিয়াব লাগে তাত মই পঠাই দিম, কিন্তু একো কমপ্লেইন হ'ব নালাগে, তাৰ কাৰণে মোক এটা অস্ত্ৰ দিব লাগিব, তাৰ কাৰণে এটা অস্ত্ৰ দিব লাগিব বুলি ক'লে। বোলো অস্ত্ৰ মানে কেনেকুৱা থাকিব? ক'লে তই নিজেই এখন বোলে হেৰিলে কি নাম কয় পাৰ্টি পেডেণ্টলে চিঠি বনাবি তোৰ পেডত, আৰু বাকী আহোম সংগঠন গোটেইকেইটা চহী কৰাবি, কেনেকে কৰা তোৰ কথা, মই মোৰ কথা ওলাব নালাগে, কেনেকে তই কৈ তোৰ কথা উলিয়াই পিনি কপি পিনে তাতে মই ব্যৱস্থা কৰাই দিম, কৈছে এপইণ্টমেণ্ট মই উলিয়াই দিম, এপইণ্টমেণ্ট মই উলিয়াই দিম আৰু কপি এটা মোক দিবি, তাত দি থৈ আহিবি, তাৰপিছত মই কথা পাতিম, কিন্তু কাইলৈ দেখত মানুহৰ কিন্তু হুলস্থুল হ'লে নহ'ব, কিন্তু তাৰ কাৰণে কোনোবাই আহিব কৈ, যাতে বেলেগে আকৌ যাতে তাৰ কাৰণে গুচি নাযায়, সেইটো তোৰ ৰেছপনচিবিলিটি থাকিব, তই যেতিয়া নেকি তোৰ তাত তোৰ পেডত বনাবি, মই অকল এইটোৱে বস্তুতে খাম, কি নাম কয় আহোম মানুহখিনি আল্টিমেটলি আহোম মানুহে বিচাৰিছে, কিন্তু মানুহজনক পচন্দ হোৱা নাই এইটো বস্তুটো, মানুহজনক কিন্তু মানে কেণ্ডিডেট চেঞ্জ কৰাটো বিচাৰিছে বুলি মই পঠাম, কিন্তু কথা হ'ল যদি যিকেইটা তোৰ তাত চহী কৰিছে সেইকেইটাক তই কেনেকে বুজা, আহোম সংগঠন কোনো যাতে এখন আহোম সংগঠনে আকৌ মানে প্ৰমণ কৰি লাগে বুলি কিন্তু চিঞৰিব নোৱাৰিব, সেইটো ৰেছপনচিবিলিটি তই ল'ব লাগিব, কিন্তু কাইলৈ যদি কেনেবাকে চিঞৰি দিয়ে আকৌ যে কি নাম কয় তপন কৰিব লাগে বুলি, তেতিয়াহ'লে কিন্তু আল্টিমেটলি এইটো ৰেছপনচিবিলিটি তোৰ থাকিব, সেইটো কৈ পাৰিবি বুলি ক'লে। তাৰপিছত মই ক'লো বোলো মই কথা পাতিম পাৰিম বুলি ক'লো, মই বাকী সংগঠনটো চব আছে মোৰ লগত, অঁ তাৰপৰা কৈছে তোৰ বোলে তোৰ কথাটো শুনেই, কিন্তু কেণ্ডিডেট নকবি বুলি কৈছে, মানে কৈছে কেণ্ডিডেটক এইবোৰ কথা একো নকবি, কিন্তু মই তোমাক একদম চব কথা কৈ দিলো, গম পাইছা নাই, কৈছে কেণ্ডিডেটক একো কথা নকবি, মোৰ কথা কি আছে বছে, তাৰপৰা কৈছে নাই সি বোলে লাগি আছে, সি ঠিকে আছে, তাইক কৈছে মানে সি লাগি আছে ঠিকে আছে, সি অলপ এক্টিভে হয়, কিন্তু মানে এম পিৰ কাৰণে ফটককে আল্টিমেটলি মানুহে চুইটো মানে তাক প্ৰিফাৰ কৰিবলৈ নকয়, সেইটো আচলতে মানে পাব্লিক আমাৰ ৰিপৰ্টত যাব, কৈছে মানে আমাৰ ৰিপৰ্টত যাব, কিন্তু তহঁতৰ পিনৰ পৰা এই বস্তুটো তই যদি কৰিব পাৰ, তেতিয়াহ'লে মানে মই কি ক'ব লাগে বাকীখিনি মই কষ্ট মানে বাকীখিনি মই কথা পাতিম বুলি ক'লে, আৰু এতিয়া কিন্তু সম্পূৰ্ণ দায়িত্ব তোৰ থাকিব যে তই কাইলৈ দেখত যাতে কোনোৱে বেলেগ এটা সংগঠনে যাতে সেই সময়ত ইলেকশ্যনসমূহ যাতে কৈ নিদিয়ে, মানে যে তপন গৈ টিকেট কৰে, যদি সেইটো টিকেট চিঞৰি দিয়ে তেতিয়াহ'লে কিন্তু আল্টিমেটলি আৰু মই কিন্তু বেলেগ এটা লাইনত গুচি যাব বুলি, তাৰপৰা মই ক'লো ঠিক আছে, মই কৈছে ভালকৈ কথা পাত, এতিয়া সময় আছে, কৈছে এতিয়া ভালকৈ কথা পাত, ইমিডিয়েট কাগজখন দিয়াৰ ব্যৱস্থা কৰ, কিন্তু গোটেইখিনি লগত কথা পাতি ল'বি যাতে কোনো বেগ নেমাৰে, বেগত যাতে কোনো নাহে, মোক কৈছে আৰু তহঁতৰ আহোমৰ এইকেইটা কেইবাটাও সংগঠন নাই জানো, কৈছে সেইকেইটাও পাৰিলে মই গোটেইকেইটা মই পাতিম বুলি কৈছো, গোটেইকেইটাই দিব গোটেইকেইটাই দিব, তাৰপৰা কৈছে তই স্পেচিয়েলি পাত, কেণ্ডিডেটে যাতে গম পাব নালাগে, কেণ্ডিডেটে যদি গম পাই পিনে যদি কাৰোবাক মানে কৈ ফুৰে যে কি নাম কয় মই এনেকে মোৰ কাৰণে চিঞৰিব লাগে কিবা কৰিব লাগে, সেইটো আকৌ মানে তেতিয়া আৰু তাৰপিছত গোটেইখন মাইনাছ পইণ্ট,
আৰু মই পিছত মোৰ লগত পাতিম, এতিয়া সদ্যহতে তই নিজৰ কামটো কৰি লৈছোন, তাৰপিছত মই তোৰ লগত পাতি আছো। তাৰপৰা মই কলো ঠিক আছে, আৰু বোলো এতিয়া বোলো ভালকে যদি আপুনি এইটো কৰি মেলি দিয়ে, মই ডাইৰেক্ট কৈছো ইয়াৰ কাৰণে কৰি মেলি দিয়ে, পিছত বোলো আমি টীমতে থাকিম, ময়ো থাকিম, তাৰপিছত গোটেইখিনি আমি আপোনাৰ টীমতে থাকিম গোটেই সুবিধা ঠিক আছে হ'ব, মানে তাৰ প্ৰতি মোৰ কোনো নাই, মানে তাৰ কোনো মাইনাচ পইণ্ট মই পোৱা নাই বুলি কৈছো, ডাইৰেক্ট কৈছো তাৰ কোনো মাইনাচ পইণ্ট পোৱা নাই, কিন্তু মানে মাইনাচ পইণ্ট যাতে কিন্তু নিজে গুড ফাই ল'ব নালাগে, এইটো তই নিজে চাবি, মইতো কেন্দ্ৰ লগত কাৰো লগত এইবোৰ একো কথা নাই বুলি কৈছো, তেন্তে চবেই বিচাৰিব, চবেই গতিকে একদম মানে এতিয়া মোক গুৰু দায়িত্ব দিছে, এতিয়া মই লাহে লাহে গুৰু দায়িত্বটো মানে পালন কৰিব, এইডাল গোটেইডাল মই পাতিব লাগিব কাগজখন, কথা মই কাগজখন বনাই দিয়াটো ইমান সহজ কথা নহয়, আমাৰকিটাকো বুজাব লাগিব, যে বুজাব, শুন না, সুন্দৰ আহন বিজয় হেৰি চবেই কৰিব আপোনাক সহায় কৰিব, মোক কৰিব চবেই, কিন্তু তুমি অকল একো গম নোপোৱা এইবোৰ কথা হা, বুঝলা নাই, ঠিক আছে, ইমান ডাঙৰ এটা অস্ত্ৰ গেলা মোক মানে বিচাৰিছে, আৰু মই সেই অস্ত্ৰপাত আনিলো যাওঁতে কিমান মানে কি হব হব, সেইবোৰ মোক কৰিম আজি কব লাগে, বিশেষকে মানে কি মই কেলে মানে মোৰ নিজৰ কিটা ভালকে বুজাব, ইটো হাৰামী নহয় জানো, ই আকৌ মানে কি কৰিব দৰকাৰ হ'লে মানে ফোন কৰিব পইচা পাতি লৈ পিনি আমাৰ চেক্ৰেটাৰী এটা কোনোবা এটা দি বুলি এদিন নিলিখি, ভাস্কৰ চাস্কৰ চব মোৰ ভাল, আমাৰ আছুপাও লৈ ল'বা, আছুটোপাও লৈ ল'বা, এই নহয় নহয় মই অকল আহোম সংগঠন কিটা কথা কৈছে, বাকী সংগঠন কথা নাই কোৱা, অকল আহোম সংগঠনৰ কথা কৈছে, আহোম কিটাই মানে কাইলৈ দেশত মানে যাতে দেখুৱাই নিব নালাগে বুলি কৈছে, এতিয়া কথা হ'ল কি মই আমাৰ লিটু চবতকে ভাস্কৰ হৈ গ'ল কি চব লিটুৰ মতে চলাম মানে, তো সংগঠনত মোৰ কথা শুনে মোৰ মতে চলে, কিন্তু শিৱসাগৰত কিবা এটা হোৱাৰ লগে লগে মানে আল্টিমেটলি লিটলি সিহঁতক যদি অলপ উঠিবলৈ কৈ উঠে, সেইকাৰণে মানে কি হ'ল এই কথাটোৰ কাৰণে মানে সিহঁতক কাইলৈ দেশত মানে লিটলে অংকটো যদি কেনাৰ ফ্লেছ হৈ যায়, সিহঁতক যদি মই ভালকে বুজাই মেলি নলওঁ, সিহঁতকো মানে বুজাই মেলি গৈ কিবা কাইলৈ হেৰি তপন কৰিব, তক ফটককে পইচা দছ লাখ আনি পিন্ধি দিব, লিটলে ইয়াই দিব যে তই এখন লিখি দিয়া মানে এতিয়া চিঞৰি দে নিউজত, হ'ব তুমি শুনা না, চি এম বুলি মই তাৰপৰা আহি তুমি মই যাম, তাৰপিছত মই যদি এইবোৰ উলিয়াও তেতিয়া মানে লগালগ মানে কি হব, ই মানে চাৰ্থৰ লোভী নিচিনা নহব জানো, তুমি পঠিওৱা নিচিনা হব, মোক তুমি পঠিওৱা নিচিনা হব, মই ডাইৰেক্ট কৈছো আমাৰ পিনৰ পৰা আমাৰ মানুহ লাগে, তাৰপিছত বোলো কথাটো এনেকুৱা ইয়াত তহঁতৰ মানুহ আছে তাৰ লগত কি আপত্তি আছে, মই ক'লো নাই মা তেখেতক মানুহখিনিয়ে ভাল নাই পোৱা বোলো তপন গৈ, গতিকে ডাইৰেক্ট কৈছো মানে কৈছো মই ইটো লাইনটো চলে বোলো তেখেতে বোলো কৈছে ইয়াত যেতিয়া হ'লেও হ'ব সমান্ত প্ৰগ্ৰাম হ'লে মানে বোলো আমাক মানুহ ল'ৰাবিলাকক বোলো সদায় কয় এনেই ক'লো আৰু ল'ৰাবিলাকক কয় তহঁতি অলপমান মানে এটা ৱেলকাম চেলকাম কৰিব লাগে, চেণ্ট্ৰেল মিনিষ্টাৰ নিজৰ ওচৰৰ মানুহ আছে এনেকে বুলি কয়, কিন্তু আমিতো সেইটো কৰিব নোৱাৰো বোলো, তেনেকে বুলি গোটেই কথাখিনি ভালে বেয়া মিলাই বুলি ক'লো, এনেও মই কৈছে কৈছে কিন্তু তোক মই এটা অস্ত্ৰ দিব লাগিব মোক কৈছে, কৈছে গোটেই আহোম সংগঠনকেইটাৰ পৰা এখন কাগজ প্ৰুপেডত বনা, মই এপইণ্টমেণ্ট মই উলিয়াই দিম কৈছে, তেখেতে এপইণ্টমেণ্ট মই উলিয়াই দিম হোম মিনিষ্টাৰ আৰু কি নাম কয় আৰু নহ'লে পাৰ্টি প্ৰেচিডেণ্টৰ যাকে হ'ব লাগে মই দিব লাগে কম বনাই ল'বি, কিন্তু চবৰে চহী থাকিব লাগিব আৰু কোনো যাতে পিছত তাত মানে বেগ নামায়, আৰু যাতে কাইলৈ দেখোন যদি ফটককৈ কোনোবাই পিছত যদি কৈ দিয়ে যে আকৌ আমুকক তপন কৰি দিব লাগে যদি কোনোবা নিউজ আছে নিউজ আহি যায়, এতিয়া কিন্তু এইবিলাকৰ কোনো অৰ্থ নাই, এইটো মই ব্যৱস্থা কৰিম, আজি ট্ৰেইনিং আহি আছো তোমাক মই ভইচ কল মেছেজ এটা দিম, হ'ব তুমি চাই দিবাহো কিবা কথা এটা দেই, ঠিক আছে দিয়া।